নমস্কাৰ মৰম বদীমিনীকল তোমালোকৰ মোৰ আমাৰ চেনেল ভাৰতী ইডুকেশ্যন এণ্ডেল চাইন্স সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ তোমালোকে ৰিজাল্ট কেতিয়া দিব বুলি কৈছিলা ইতিমধ্যে তোমালোকৰ ৰিজাল্ট ডিক্লেয়াৰ হৈছে ডিক্লেয়াৰ হৈছে মানে তোমালোকৰ তাৰিখটো ডিক্লেয়াৰ হৈছে তাৰিখটো মই কৈ দিছোঁ তোমালোকক তোমালোকে কি কৰিবা টেন টুৱেলভ ব'ৰ্ড ৰিজাল্ট বুলি এটা এপ আছে বা ফাৰ্ষ্ট ৰিজাল্ট যোনটো এটা এপ আছে সেই এপটো আপোনালোকে কি ক'ব ক্লিক কৰিম কৰিবা অ'পেন কৰি ল'বা অ'পেন কৰাৰ পিছত এনেকুৱা ৱেবছাইটটো এপটো খোল খাব এপটোত তোমালোকে দেখা পাবা ইয়াতে ধুনীয়াকৈ লিখি দিছে যে তোমালোকক যে আছাম বৰ্ড এছ এছ এল চি টেন ৰিজাল্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ উইল বি ডিক্লেয়াৰ অন টুৱেণ্টি এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বিছ তাৰিখে তোমালোকৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ডিক্লেয়াৰ কৰিব বুলি ধুনীয়াকৈ ইয়াতে লিখি দিছে আৰু হিচামতে প্ৰতি বছৰে এইটো এপৰ যোগেদি ময়ো ডাউনলোড কৰোঁ ৰিজাল্টটো আৰু ধুনীয়াকৈ কৰি কিন্তু তোমালোকে ৰিজাল্টটো চেক কৰিব পাৰিবা ইয়াৰ উপৰিও তোমালোকে যদি চেক কৰিবৰ কাৰণে নোৱাৰা তেনেহ'লে কি কৰিব লাগিব মইতো গোটেইখিনি কথা জনাই দিম তোমালোকে বিছ তাৰিখে ৰাতিপুৱা ধৰি লওক নটা বজাত বা দহটা বজাত দি দিব কাৰণ যোৱা বছৰ দহ বজাত দিছিলে এইবাৰ ন বা দহ বজাত দি দিব ৰিজাল্ট চেক কৰিবৰ কাৰণে তোমালোকে কি কৰিবই লাগিব তোমালোকৰ যোনটো এডমিট কাৰ্ড আছে এই এডমিট কাৰ্ডৰ ৰোল ক'ড আৰু ৰোল নম্বৰটো যে আছে বি টুৱেণ্টি ফ'ৰ আছে নহয় বি টুৱেণ্টি ফ'ৰৰ পিছত যোনটো সংখ্যা আছে সেই সংখ্যাটো আৰু লগতে তোমাৰ নংটো সেই নংটো তোমালোকক লাগিব ঠিক আছে সেই নম্বৰ দুটা লাগিলেই তোমালোকে ইয়াতে অপশ্যন পাইছা চেক ৰিজাল্ট নাও চেক ৰিজাল্ট নামত যেতিয়া ক্লিক কৰি দিবা তোমালোকে ৰিজাল্টটো তোমাক চাব পাৰিবা এতিয়া নোৱাৰিবা কাৰণ এতিয়া এক্টিভ হোৱা নাই লিংকটো ঠিক আছে যেতিয়া ৰিজাল্ট দিব তেতিয়া তোমালোকৰ লিংকটো এক্টিভ হৈ যাব এক্টিভ হোৱাৰ পিছত তোমালোকে ৰিজাল্টটো চেক কৰিব পাৰিবা তোমালোকে যদি প্ৰি ভিয়েছ ইয়েৰত কিমান চনত কেইমান তাৰিখে ৰিজাল্ট দিছিলে তোমালোকে নিশ্চয় গম পাইছা যে দুহেজাৰ তেইছত মে' মাহৰ বাইছ তাৰিখে দিছিল দহ বজাত দুহেজাৰ বাইছত সাত জুন তাৰিখে দিছিলে ঠিক তেনে বাকীকেইটা দিয়াৰ ইয়াৰ দি আছে আৰু বহুতে কৈ থাকে কিমান শতাংশ ল'ৰা ছোৱালীয়ে পাছ কৰিছে প্ৰায় ছেভেণ্টি ফ'ৰ শতাংশ ল'ৰা ছোৱালী মানে ল'ৰা ছোৱালীয়ে পাছ কৰে আৰু যোৱা বছৰ ভাল সংখ্যক ল'ৰা ছোৱালীয়ে পাছ কৰিছে কাৰণ কিয় যোৱা বছৰ এম চি কিতাপ কুৱেশ্যন আছিলে চ' এই বছৰো দুহেজাৰ চৌব্বিছত এম চি কিতাপ কুৱেশ্যন থকাৰ কাৰণে মই আশা কৰোঁ এইটো এইট্টি পাৰ্চেণ্ট বা এইট্টি ফাইভ পাৰ্চেণ্ট এটা হোৱাৰ চান্স আছে সেইখিনি আছে ভিডিঅ'টো আৰু ভিডিঅ'টো চাই যে ভাল লাগিছে লাইক কমেণ্ট কৰিব নাপায় বিছ তাৰিখে তোমালোকে পৰহি বিছ তাৰিখে তোমালোকৰ ৰিজাল্ট ডিক্লিয়াৰ হ'ব তেনেহ'লে ভিডিঅ' চাইজে ভাল লাগিছে লাইক কমেণ্ট কৰিব পাৰিলে ভিডিঅ'টো সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ